পূজা বলি কি দিবা কোৱা না পূজা বলি মৰম ধুনীয়াকে ফুল ফুলি আছে দেখিছেনে ইমান বেছি ভাল লাগিছে আৰু ৰোদডাল যে ইমান বেছি ওলাইছে বহুত বেছি ওলাইছে সেইজনী ওলাইছিলে ব্লাৰ হৈ আছে বাৰু ইগনোৰ কৰক তাই মানে আজি ছানডে কাৰণে হেৰি গাৰু চাৰু লৈ আহি এইবিলাক শুকাব মানে এইকেইদিন নহ'লে কলেজ গৈ থাকে যে ৰুম চাফা কৰিবলৈ টাইম নাপায় চবেই ছানডে মানে হৈছে গাইজ ক্লিনিং ডে আজি মানে ভাবিছোঁ ৰাতিপুৱা সময়ত একদম আজি সোনকালে উঠিছোঁ কাৰণ আৰ্লি মৰ্ণিঙে আজি এটা কাম আছে যিহেতু দুৰ্গা পূজা পালেহিয়ে গম পাইছে সেইকাৰণে মই মানে ভাবিলোঁ এটা দুৰ্গা পূজাৰ ফটোশ্বুট কৰোঁ আগতে মানে বহুত বছৰ আগতে ঘৰত নিজে কৰা এনেকৈ প্ৰফেচনেলি কৰা নাই কিন্তু আজি ভাবিলোঁ কৰোঁ বুলি আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম দেন পূজাৰ সময়ত প্ৰমোশ্যনেল কামবিলাকো অলপ ব্যস্ত হ'ব লাগে ন গতিকে এটা জেগাত আছে ভিডিঅ' বনাবৰ কাৰণেও যাব লাগিব কিন্তু তাৰ আগতে জলদি জলদি যাতে মেকআপ শ্বুটটো খতম হয় মই ধুনীয়াকৈ মেকআপ আৰ্টিষ্ট মাতিছোঁ দেখাই থাকিব আৰু এটা নৰ্মেল ডেইলি ভ্লগ আৰু আজি তাতে পূজা শ্বপিঙো কৰিম সন্ধিয়া সময়লৈ ৰাতিলৈ আজি পূজা শ্বপিং কৰিম গতিকে কি কি শ্বপিং কৰিম গোটেইখিনি দেখাম চাই থাকিব ভিডিঅ'টো ৰাতিপুৱা ৰাতিপুৱাই মায়ে সদায় এই বস্তুটো দিয়ে মই ইমান বেয়া পাওঁ খাই কিন্তু উপায় নাই ঠেলি ঠেলি খুৱাই ঠেলি ঠেলি কেঁচাহালিটো খুৱাই আৰু এইটো চাওক কাটি কাটো মমেণ্টটো চাৰিআলি তুমি কি কি কৰিবলৈ আহিছা বেলকনি যি গাখীৰ মাংস বলি আৰু কালাকান্ত ডগীবিলাকে কেইটামান চাৰ্টেইন ৱৰ্ড বুজি পায় ন যেনেকৈ ই মানে বহুত লোভ কৰে কালাকান্ত বুলি ক'লে বহুত লোভ কৰে গাখীৰ বুলি ক'লে লোভ কৰে মাংস বুলি ক'লে লোভ কৰে আৰু বেলকনিটো সি বুজি পায় অঁ খেলা বস্তুটো বলি বুলি ক'লে বুজি পায় হে বলটো বলি বুলি কওঁ সেইকাৰণে আমি ক'লোঁ বেলকনিত গাখীৰ মাংস বলি আছে কোন আহিব গাখীৰ মাংস কালাকান্ত বলি আছে সি দৌৰি আহিছে আজি দেওবাৰ বুলি মায়ে ৰুটি বনাই আছে এনেকৈ আটা মাৰি আছে ছানডে দিনা আমি ৰুটি খাওঁ ন ঘৰত চব মানুহ থাকে যে আগৰে পৰা খাওঁ আৰু এতিয়া অকণমানিলে সদায় বনাব লাগে অকণমানিলে ৰাতিপুৱা সদায় ৰুটিয়ে খায় ৰুটি খাইহে যায় ৰুটি নহয় ভাত কলাজ খাই কিবা ভাত খায় ৰুটি খায় তাৰে বহুত ডিমাণ্ড অ'কে চ' কামখিনি আগবঢ়াৰ আগতে দুটামান বস্তু দেখাওঁ কেইটামান মই বস্তু কিনিছিলোঁ আপোনালোকৰ লগত লিংক শ্বেয়াৰ কৰা হোৱা নাই আৰু দুটামানৰ হয়তো শ্বেয়াৰ কৰিছোঁ গতিকে আজি যিহেতু পূজা বজাৰ কৰাৰ মোৰ আছে প্লেন কিন্তু কি হয় নাজানো বাট দেখাওঁ এই শ্বাৰ্টটোৰ বহুতে লিংক খুজিছিলে এইটো মই এমাজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ এইটো ফ্ল'ৰেল শ্বাৰ্ট হয় দেখিছে খুব ধুনীয়া ফ্ল'ৰেল ডিজাইন কৰা আছে লেৰিয়াৰ হয় শ্বাৰ্টটো বহুতে বেছি ধুনীয়া মই এইটোৰ প্ৰাইচবিলাক বাৰু ছাইডত লিখি দিওঁ বহুত কম দামত পালোঁ গৰমত পিন্ধিবলৈ ভাল আছিলে এইটো কটনৰ হয় মেটেৰিয়েলটো বহুত বেছি ভাল লাগে এতিয়া হয় বিৰাটে বেছি ধুনীয়া চ' মই লিংকবিলাক ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে যদি বিচাৰে বাই কৰিব পাৰিব কিন্তু মই পূজাত এবাৰ পিন্ধিম বুলি ভাবিছোঁ এইযোৰ ছেলোৱাৰ মই আৰু এদিনমান আগত দেখাইছিলোঁ আপোনালোকক লিংক শ্বেয়াৰ কৰিছিলোঁ ছেলোৱাৰযোৰ বিৰাটে বেছি ধুনীয়া কেটছৰ হয় এইযোৰ হোল বডিত এনেকৈ কাম কৰা আছে দেখিছে ব্লু কালাৰ হয় আৰু এইটো হাতটো 3x4 স্লিভৰ হয় ডিঙিটো ৰাউণ্ড নেকৰ হয় বিৰাটে বেছি ধুনীয়া আৰু ইয়াৰ দুপাত্তাখন বহুত বেছি ইউনিক হয় চাওকচোন অলপ এনেকুৱা ডিজাইন কৰা আছে দুপাত্তাখনত বিৰাটে বেছি ধুনীয়া ইউনিক আৰু এইটো হৈছে পেণ্টটো পেণ্টটো ইয়াৰ লগত আপোনালোকে এটা পালাজো পেণ্ট পাই যাব এইটো এইকেইটা হৈছে ধুনীয়াকৈ এইযোৰে হৈছে ছেলোৱাৰ শ্বুট কেটছৰ আৰু বহুত কম প্ৰাইচত 679 মানতে এইযোৰ এমাজনত আপোনালোকে পাই যাব যদি বিচাৰিছে বাই কৰোঁ বুলি দেন লিংকটো চেক কৰিব বিৰাটে বেছি ধুনীয়া হয় ফেষ্টিভেলত পিন্ধিবলৈ একদমেই পাৰফেক্ট হয় আপোনালোকে যদি বিচাৰে বাই কৰিব পাৰিব দেন থাৰ্ড হৈছে এইটো ফেচ ৱাছ মই বৰ্তমান ইউজ কৰি আছোঁ মামাআৰ্থৰ মুলতানী মিট্টি ফেচ ৱাছ আগতে মই কৰিছিলোঁ কিন্তু মাজতে মই চেটাফিললৈ ট্ৰানজেকশ্যন কৰিছিলোঁ এইটোৰ পৰা কিন্তু পাছত মই গম পালোঁ চেটাফিলতকৈ এইটোৱে মোৰ স্কিনৰ বেছি শ্বুট কৰে আৰু এইটো এনেই অৰিজিনেল প্ৰাইচটো আছে 259 কিন্তু এমাজনত 200 মানত এইটো 220 বা 200 মানত পাই যায় আৰু এইটো আপোনালোকে ইউজ কৰি চাব পাৰে বিৰাটে বেছি ধুনীয়া অইল কণ্ট্ৰল কৰে আৰু একনি কণ্ট্ৰল কৰে মুলতানি মিট্টি আৰু ব্ৰাইট কৰে স্কিনটো আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে দেন লাষ্ট এযোৰ দেখাওক আপোনালোকে পূজাত পিন্ধিবলৈ ভাল ৰেড কালাৰ এযোৰ ফেষ্টিভ কুৰ্তা হয় কিন্তু চিম্পল হয় হা এইটো প্ৰথমতে পেণ্টটো এইটো ৰেড কালাৰ চিম্পল পেণ্ট দেন দেখাওঁ যিটো ওপৰৰ চুৰিদাৰ টপটো সেইটো দেখাইছোঁ সেইটো শ্লিভলেছ হয়
এনেকা ফ্ৰণ্টটো ভি নেক আছে আৰু হোল বডিটো এনেকুৱা একদম প্লেইন হয়। কিন্তু ইয়াৰ লগত আপোনালোকে যিখন দুপাত্তা ল'ব, দুপাত্তাখন অলপমান হেভি হয়, এই চাব পাৰে দুপাত্তাখন হেভি হয়। ত' গোটেই ডিজাইনটো দুপাত্তাখনতে আছে, দুপাত্তাখনে আপোনাক মানে ক্লাছি লুক এটা দিব। চ' এইকেইটা প্ৰডাক্ট মই আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিলোঁ পূজা বুলি, যদি কোনোবাই ভাবিছে মই কি পিন্ধিম জানিব বিচাৰিছে, এই দুটা দুদিন পিন্ধিম বুলি ভাবিছোঁ, বাকী লেটছ চি কি হয়, মুড চেঞ্জ হ'ব পাৰে, মাইণ্ড চেঞ্জ হ'ব পাৰে, বাট এতিয়ালৈকে মই এইকেইটা পিন্ধিম বুলি ভাবিছোঁ। আৰু প্ৰডাক্টকেইটাৰ লিংকো মই ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে এবাৰ চেক কৰিব। চ' মই গোটেইবিলাক প্ৰডাক্ট এমাজনৰ পৰা বাই কৰোঁ, কাৰণ এমাজনত ডিল অফ দ্য ডে চলি থাকে আৰু বিভিন্ন ধৰণৰ অফাৰবিলাক চলিয়ে থাকে, গতিকে সুবিধা হয় শ্বপিং কৰিবলৈ। চ' আপোনালোকেও অৰ্ডাৰ কৰিব পাৰে, তাতে 10 days ৰিটাৰ্ণ পলিচি আছে, এক্সচেঞ্জ পলিচি আছে আৰু বহুতখিনি সুবিধা আছে। আৰু যদি আপোনালোক হয় এমাজনৰ প্ৰথমটো ইউজাৰ, দেন আপোনালোকে পাব ফ্ৰী ডেলিভাৰী অপশ্যন, কেছ অন ডেলিভাৰী অপশ্যনো আছে। চ' গোটেই প্ৰডাক্টবিলাকৰ লিংক মই ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ, গৈ চেক ইট আউট। আৰু ফাইনেলি জেফ্ৰিন আহিলে আৰু এই গোটেই মেকআপ ওলাই লৈছে, এতিয়া ধুনীয়াকৈ তাই মোক মেকআপ কৰিব। মই ব্ৰাইডেল শ্বুট কৰিছোঁ, আছামিজ ব্ৰাইড এইবিলাক কৰিয়ে থাকোঁ বা ৰিচেপশ্যন লুক কৰোঁ, কিন্তু আজিলৈকে বেংগলী লুক কৰা নাছিলোঁ আৰু সেইকাৰণে তাই আহিছে। জেফ্ৰিনে ভাবিছে আজি বেংগলী লুক এটা কৰাব আৰু ময়ো এক্সাইটেড হৈ আছোঁ কেনেকুৱা লাগিছে। আৰু এইটো দুৰ্গা পূজা স্পেচিয়েল লুক হয় আৰু বেংগলী লুকবিলাকত জানে আই মেকআপটো বহুত বেছি হেভিকৈ কৰাব লাগে। চ' এতিয়া ধুনীয়াকৈ তাই হেভিকৈ কৰালে বাৰু, আৰু এই কলকাটো আঁকিব লাগিব, হোৱাইট কালাৰ কলকাটো যে ইমান বেছি ভাল লাগে আৰু বহুত টাইম লাগে, এতিয়া আই মেকআপটোতে যে 1 ঘণ্টামান লাগিয়ে গৈছে মোৰ। বাকী এয়া ধুনীয়াকৈ মায়ে লাঞ্চ দিলে, আমি দুজনে লাঞ্চো কৰিলোঁ, এতিয়া তাই মোক কাপোৰযোৰ পিন্ধাই আছে, মই দুটা লুকত কৰিম বাৰু আজি। আৰু এতিয়া হাতত লগাই আছোঁ আল্টা, মানে পূৰা প্ৰপাৰ বেংগলী লুকত মানে আজি শ্বুটটো কৰাম। আল্টা কিন্তু মই আজি লাইফত ফাৰ্ষ্ট টাইমহে লগাইছোঁ দেই, তাৰ আগতে লগোৱা নাছিলোঁ। কিন্তু আজি বৰষুণ দিয়াৰ কাৰণে শ্বুটটো ভিতৰতে কৰিব লাগিব, চ' ইনডোৰতে অলপ ডেকৰ কৰিলোঁ। ধুনীয়াকৈ আমাৰ ফটোশ্বুট চলি আছে এতিয়া গাইজ, আৰু এইফালে মোক ধুনীয়াকৈ মেকআপ কৰি দিলে, দেখাইছিলোঁ জেফ্ৰিন, আৰু আমাৰ লগত আছে বিকাশ। বিকাশৰতো ষ্টুডিঅ' অপেনিঙৰ ভিডিঅ' ভ্লগ চাইছিলে যদি কিছুমানে জানে আৰু গম পাব ন, তাৰো খুব ধুনীয়া একাডেমি আছে, আপোনালোকে তাকো কণ্টেক্ট কৰিব পাৰে। দুইজনৰে মই কণ্টেক্ট নাম্বাৰ মেকআপ আৰু ফটোগ্ৰাফীৰ মই দি দিম ডেছক্ৰিপশ্যনত আৰু স্ক্ৰীণতো দি দিছোঁ, কণ্টেক্ট কৰিব। তাৰোপৰি ইনষ্টাগ্ৰাম চাব, প্ৰফাইলটো ইহঁতৰ পাবই, মই কলাপ কৰি থৈছোঁ, তাতো গৈ পেলাই দুইজনকে ফ'ল' কৰি দিব। মোৰ ভিডিঅ' চোৱাবিলাকক কিবা এটা ডিছকাউণ্ট দি দিবা আৰু ফটোগ্ৰাফীৰ ভিডিঅ' মানে মেকআপৰ কাৰণে গ'লে, হয়নে? অঁ, জুপিটাৰৰ নামটো ল'লে হ'ল। আজি আমাৰ ৰবা মই কৈ দিছো, জেফ্ৰিনে আহিলে ইমান ধুনীয়া মেকআপ কৰিলে, জেফ্ৰিনেও লাহেকে বোলে ইউটিউব চেনেল ষ্টাৰ্ট কৰিছে। তুমি খালি এক্সট্ৰোভাৰ্ট হ'ব লাগিব যে অলপমান ধুনীয়াকে কথা ক'ব পাৰিব লাগিব। বঢ়িয়াকে আমাৰ এতিয়া ফটোশ্বুট চলি আছে, তাই বহুত ধুনীয়া মেকআপ কৰে, আপোনালোকে তাইক কণ্টেক্ট কৰিব পাৰে। আৰু এফালে বিকাশ আছে, বিকাশেও নতুনকে ন উপায় নেই আৰু, দেৱীজীয়ে নিজে চলাইছে, যা আৰু দুটামান জ্বলাই দিওঁ, নহ'লে লাভ নাই। কিবা নহয় সেইটো কয়লা হৈ জানো, নহয় নহয় মাতাই নিজে জ্বলাই আছে। চ' আমি টোটেল দুটা লুক কৰিছিলোঁ, এটাটো পিয়ৰ বেংগালী লুক আৰু এটা আছিলে যিটো পূজাৰ আগমনী লুক। বহুত বেছি ভাল লাগিল, বিকাশেও খুব ধুনীয়া ফটোগ্ৰাফী কৰিছে, আপোনালোকে ফটোবিলাক হয়তো থাম্বনেইলত দেখিছে, নহ'লে ইনষ্টাগ্ৰামত প্লিজ চেক কৰক, এবাৰ কমেণ্ট কৰক ভিডিঅ' চাই যিসকলে গৈছে। আৰু ৰীল মই এটাহে আপলোড কৰিছোঁ আৰু আপলোড কৰিম বাৰু, মই বহুত বেছি ছেটিছফাইড। আৰু জেফ্ৰিনেও ইমান ধুনীয়া মেকআপ লুকটো কৰিছে, দুইজনে ইমান হেল্প কৰিলে,
বৰষুণৰ বাবে আউটডোৰত নোৱাৰিলোঁ শ্বুটটো কৰিব, কিন্তু ইনডোৰতে আমি গোটেইখিনি ধুনীয়াকৈ কৰিলোঁ। আমাৰ ঘৰতে মানে লাইট চাইট অফ কৰি ধুনীয়াকৈ কৰিলোঁ, বহুত বেছি ভাল লাগিলে আৰু মোৰ এক্সপিৰিয়েঞ্চটো বহুতেই বেছি ধুনীয়া। আৰু মোক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিব। কমপ্লিট কৰি সন্ধিয়া হ'ল, এতিয়া ওলাই আহিলোঁ, কিবা কিবি কাম আছে আৰু ভাবিছোঁ আজি অলপমান পূজা বজাৰ কৰিম। এতিয়া আছোঁ বৰ্তমান গড় চুকত, ফালতু নেকি, এতিয়া আছোঁ আমি বৰ্তমান গড় চুকত, আমি আইচক্ৰীম খাব আহিছোঁ। থেংক ইউ, তুমি এটা কাম কৰিলা, বাটাৰ স্কচ খাম বঢ়িয়াকৈ আৰু কিবা কিবি এটা সৰু প্ৰমোশ্যনৰ কাম এটা আছে, এইটো কৰি কিনে আজি অলপমান পূজা বজাৰ কৰিম বুলি ভাবিছোঁ। আজি মোক মাতিছিলে এটা ইনষ্টাগ্ৰাম ভিডিঅ' শ্বুটৰ বাবে ইলেক্ট্ৰ' ৱৰ্ল্ডে, যিখন গড় চুকত আছে। তেওঁলোকৰ খুব ধুনীয়া ইলেক্ট্ৰনিক্সৰ শ্বপ হয়, মানে অনলাইন মানে প্ৰাইচতকৈও কম প্ৰাইচত ইয়াতে পায়। ভিডিঅ'টো আপোনালোকে ইনষ্টাগ্ৰামত গৈ চাব, আজি মই আপলোড কৰিম, গতিকে আপোনালোকৰ আইডিয়া ল'ব পাৰিব। এইখিনি কাম কৰি আপোনালোকক লগ পাই আছোঁ। চ' গাইজ, ধুনীয়াকৈ আমি এটা প্ৰমোশ্যনৰ কাম কৰি আহিলোঁ ইলেক্ট্ৰ' ৱৰ্ল্ডত। এইফালৰ পৰা লাইটটো বেছি ভাল, ইমান আজি মাথাটো বিষাইছে কেলে নাজানো। আজি পূজা বজাৰ কৰিম বুলি ভাবিছিলোঁ, সমৰণে তাতে ইমান দেৰি কৰি দিলে কথা পাতি পাতি পাতি, বহুত দেৰি হৈ গ'ল। এতিয়া আমি গৈ আছোঁ ৱেষ্ট ছাইড, কোনখন, মালিগাঁও ন, মালিগাঁওখনত গৈ আছে সমৰণে বোলে মোক কিবা কিনি দিব। পূজা বুলি কি দিবা কোৱা না, পূজা বুলি মৰম চিপৰা, এনেকৈ ৰাস্তা কাষত বহি চাহ খাই মই বহুত বেছি ভাল পাইছোঁ। লোৱাচোন, চ' এতিয়া আমি আছোঁ এইখিনিত জালুকবাৰীত, সেইটোৱে আৰু ৰাস্তাৰ কাষত, মানে আবেলি চাহ কাপ খাই মোৰ বহুত বেছি ভাল লাগে। আমি আহিলোঁ মাছালা মেজিক নামৰ এখন খুব ধুনীয়া সৰু কেফে, তাতে আমি চাহ আৰু চীজ ম'ম' খালোঁ, বহুত বেছি টেষ্টি আছিল, বহুত বেছি ভাল লাগিল। তিনিখনমান শ্বপিং মলত সোমালোঁ কিন্তু মানুহৰ প্ৰতাপত ভিডিঅ' কৰিব নোৱাৰি। এতিয়া আহিলোঁ ৱেষ্ট ছাইডত, ইয়াতো দেখিছেনে মানুহৰ ভিৰ, নক'ব আৰু পূজা বুলি একদম অৱস্থা বেয়া হৈ গৈছে। কিন্তু ইয়াৰ কালেকশ্যনবিলাক ইমান ডাল, কালাৰবিলাক মোৰ ভাল নালাগিল। দেন আমি লোকেল মাৰ্কেট কিছুমানত গ'লোঁ, ইমান ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে। এই পূজা হওক বা এইবিলাক শাৰী হওক, চেলোৱাৰ হওক, এইবিলাক শ্বপিং মলতকৈ লোকেল মাৰ্কেটত কিনিলেই ভাল লাগে। ট্ৰেডিশ্যনেল কাপোৰবিলাক তাতে ভেৰাইটি কালেকশ্যনত পোৱা যায়। চ' সমীৰণে আহিলে মোক গিফ্ট দিবৰ কাৰণে, কিবা এটা মোক ছিলেক্ট কৰিব দিলে, ময়ে চেক কৰি আছোঁ, ময়ো তাক দিম এটা। এইবাৰ মই তাক ট্ৰেডিশ্যনেল কিবা ড্ৰেছ দিম বুলি ভাবি আছোঁ। চ' মই অলপমান ফেঞ্চি চেলোৱাৰ শ্বুট চালোঁ আৰু তাৰ কাৰণেও মই খুব ধুনীয়াকৈ এইবিলাক চালোঁ। শ্বেৰৱানী, মই শ্বেৰৱানী পিন্ধাম বুলি ভাবিছোঁ এইবাৰ দুৰ্গা পূজাত, কিন্তু সেয়ে আৰু মই অলপমান ফিটিং কৰিব লগা হ'ল ড্ৰেছটো, তাৰো অলপমান কৰিব লগা হ'ল। পূজা বজাৰ কৰিলেও মই এইযোৰ পালোঁ গিফ্ট, আৰু মই সমীৰণক কিবা এটা গিফ্ট দিলোঁ, কুৰ্তা এটা দিছোঁ। মই এইযোৰ গিফ্ট পাইছোঁ, মই ভালকৈ নেদেখাওঁ, পিন্ধাৰ দিনা দেখাম, এতিয়াতে মানে দেখাবলৈ অলপ ভাল নালাগে ন। এইযোৰ বিৰাট এযোৰ খুব ধুনীয়া চেলোৱাৰ শ্বুট মোক গিফ্ট দিলে, মোৰ বহুত বেছি হেপ্পী। চ' অলপমান ফিটিং কৰাব আছিলে, এইযোৰ ফিটিং কৰাই আনিলোঁ বাৰু, এতিয়া ৰাতিয়ে হ'ল। আৰু ময়ো তাক দিলোঁ ধুনীয়াকৈ কুৰ্তা পাইজামা, এইযোৰ আমি পূজাৰ দিনা যেতিয়া পিন্ধিম আপোনালোকে তেতিয়া দেখিব বাৰু, এতিয়াতে দেখাই নিদিওঁ। আৰু বাকী মাহঁতৰ কাৰণে মই অনলাইনত দিছিলোঁ, কাৰণ মাহঁতক নিজে ছিলেক্ট কৰি দিব দিছোঁ। আৰু এনেকৈ ইমান পূজা বজাৰ মানুহ ভিৰ দেখিলে পাগলা হৈ যাব, সেনেকৈতো এনেও মাহঁতক লৈ যাব নোৱাৰোঁ, কাৰণ মাহঁতক মানে অৱস্থা বেয়া হ'ব এনেকৈ দিলে। চ' মই অনলাইনতে অৰ্ডাৰ কৰিছোঁ, যেতিয়া আহি পাওঁ অলপমান দেৰি হ'ব চাগে, পূজাৰ পিছতে আহি পাব নেকি নাজানো, ষ্টিল মই আপোনালোকক দেখাম, ভিডিঅ'বিলাক চাই থাকিব। আৰু ভিডিঅ'টো শেষ হ'লে চোৱাৰ কাৰণে বহুত বহুত থেংক ইউ, এণ্ড আই উইল মিট ইউ গাইজ ছুপাৰ ছুন ইন মাই নেক্সট ভিডিঅ'। টিল দেন টেক কেয়াৰ এণ্ড বাই বাই। আৰু আজি দুৰ্গা পূজাৰ শ্বুটৰ ফটোবিলাক আপলোড কৰিছোঁ মই ইনষ্টাগ্ৰামত, জলদি জলদি চাব, বাই।